কবিতাৰ শিৰোনাম চকাত গুজি দিলো জীৱন। কবি অৱনী কুমাৰ ভাগৱতী। য'তেই নাথাকোঁ নিজৰ বুলিবলৈ মোৰ ঠাই এখন আছে, ঘৰ এখনো আছে। মোক বুজি পোৱা আই ভাই তাতেই থাকে। যিমান যি নহওক ঘৰ গৈ পাবই লাগিব, নহ'লে অতৃপ্তি, ভীষণ অশান্তি। সবৰমতীৰ পাৰৰ পৰাই খোজ লৈছোঁ। মৃত্যুক ভয় নকৰোঁ, মই যে ঘৰলৈ ওলাইছোঁ। কোনোবাই ক'লে ৰেল আলিটি পোন, বাট ভুল নহয়, নিৰাপদে পাব পাৰি ঘৰ। কিছুদিন ধৰি ৰেল বন্ধ, মৰা সাপৰ দৰে পৰি আছে ৰেলৰ দীঘল আলিটো। দুপৰীয়া ৰেল আলিত জুই লাগে, লোহা আৰু শিলৰ নেদেখা জুই। ভৰি পুৰে, তলুৱা জ্বলে। ষ্টেচনবোৰত গাড়ী ৰোৱা দি ৰৈছোঁ, খাদ্য বিচাৰিছোঁ, পানী বিচাৰি হাবাথুৰি খাইছোঁ। দলং পালেই নদীলৈ নামি যাওঁ, বুৱতী পানীত ভৰি দুখন থওঁ, খালী বটলটো পানীৰে পূৰাওঁ। বহিলেই চকু মুদ খাই যায়। দিনতেই দেখোঁ এৰি অহা ঘৰখনৰ মৰি অহা সপোন। বহাগৰ বৰষুণ, আহু ধানৰ পথাৰ আৰু গধূলিৰ জমি উঠা বজাৰ। ঘৰৰ মায়াই ভোক আঁতৰাই, মানুহজনীৰ চকু পানীয়ে পিয়াহ গুচায়। ৰেল আলিৰ কাষতে দেখিছোঁ লানিকৈ কঁঠালৰ গছ। আধা পকা কুহেৰে পোৰালো পেটৰ জুয়ে পোৰা ভোক। কা কা কৰি বাট দেখুৱাবলৈ আহিছে দেখোন চিনাকি কাউৰী এজাক। গাটো ক্ৰমে গৰম হৈ আহিছে, কপালৰ ঘাম অচিনাকি মাটিত সৰিছে। কেও দিশে সন্ধিয়াৰ জোনাক, দূৰলৈ নমনি দুৱলি কুঁৱলী। ৰেল আলিতে বহি গণিব ধৰিলোঁ, ঘৰলৈ আৰু কিমান বাকী। ভৰিত অসহ্য পোৰণি, মূৰত যন্ত্ৰণা পাক ঘূৰণি। আলিটোতে পেলাই দিলোঁ অৱশ দেহাটো কাটি কৰি। আলিটোকে ঘৰ যেন লাগিছে, আই যেন কৈছে শুই থাক বাচা, শুই থাক। শুইয়েই থাকিলোঁ, সাৰ আৰু নেপালোঁ। ৰেলৰ চলন্ত চকাতেই গুজি দিলোঁ জীৱন। মোৰ মৰমৰ ঘৰখন, মোৰ মৰমৰ ঘৰখন